পত্নী প্ৰেমে বিধ্বস্ত কৰিছে নেকি অসমৰ আঞ্চলিক ৰাজনৈতিক দল অগপৰ ভেটি? উপ নিৰ্বাচনক কেন্দ্ৰ কৰি 40 বছৰে অগপৰ দুৰ্গ হৈ থকা বঙাইগাঁৱত মুকলি বিদ্ৰোহ। ফণীভূষণ চৌধুৰীৰ পত্নীৰ প্ৰাৰ্থিত্বৰ বিৰোধিতাৰে 34গৰাকীকৈ বিষয়ববীয়াৰ দলত্যাগ। বিগত 40টাকৈ বছৰে আঞ্চলিক ৰাজনৈতিক দল অসম গণ পৰিষদৰ দুৰ্গ হৈ থকা বঙাইগাঁও বিধানসভা সমষ্টিত থৰকবৰক হৈ পৰিছে অগপৰ ভেটি। উপ নিৰ্বাচনৰ পাৰ্থিত্বক লৈ সৃষ্টি হোৱা সংঘাতে দলটোত হানিছে মুখ্যম আঘাত। বঙাইগাঁও জিলা সমিতিৰ সভাপতি আৰু সাধাৰণ সম্পাদকৰ নেতৃত্বত কেইবাখনো আঞ্চলিক সমিতিৰ বিষয়ববীয়াই ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময় চৌধুৰীক পাৰ্থিত্ব প্ৰদানৰ বিৰোধিতাৰে কৰা দলত্যাগে অগপলৈ কঢ়িয়াইছে অশনি সংকেত। 1985 চনৰ পৰা ধাৰাবাহিকভাৱে নিৰ্বাচনত জয়ী হৈ একেৰাহে 39টাকৈ বছৰে বঙাইগাঁৱৰ বিধায়ক হোৱাৰ পাছত বিগত লোকসভা নিৰ্বাচনত নিৰ্বাচিত হোৱা ফণীভূষণ চৌধুৰীয়ে পৰিয়ালকেন্দ্ৰিক ৰাজনীতি কৰাৰ অভিযোগ দলীয় নেতাৰ। দলৰ একাংশই বাৰম্বাৰ সাংসদৰ পত্নীক দলীয় টিকট প্ৰদান কৰাটো দলৰ পক্ষে ভাল নহ'ব বুলি পৰামৰ্শ আগবঢ়াই অহাৰ পাছতো কেন্দ্ৰীয় নেতৃত্বলৈ দীপ্তিময়ী চৌধুৰীৰ নামেই পঠোৱাৰ সিদ্ধান্ত লোৱাৰ খবৰ পোৱাৰ পাছতেই দলৰ একাংশ ক্ষোভিত হৈ পৰে। ইয়াৰ পাছতেই বঙাইগাঁও জিলা সমিতিৰ সভাপতি বিজয় সিংহ আৰু সাধাৰণ সম্পাদক শৈলেন চৰকাৰৰ নেতৃত্বত শনিবাৰে সমূহীয়াভাৱে দল ত্যাগ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হয়। পদত্যাগ পত্ৰত 34গৰাকীকৈ দলীয় নেতাই স্বাক্ষৰ কৰে যদিও আৰু বহু নেতাকৰ্মীয়ে পদত্যাগ কৰিব বুলি জনাইছে জিলা সভাপতি বিজয় সিংহই। যিটো প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাত, মানে প্ৰাৰ্থিত্ব কোন হ'ব এই কথাটোৱেই লাগিছিল। এতিয়া আমাৰ সাংসদ ফণীভূষণ চৌধুৰী ডাঙৰীয়াই তেওঁৰ পত্নী দীপ্তিময় চৌধুৰীক মানে প্ৰক্ষেপ কৰিছিল। একেদৰে আমি পাৰ্টিৰ কেদৰে আমাৰ জিলা সমিতিৰ সম্পাদক শৈলেন চৰকাৰক কৰিছিলোঁ। আমিও আশা কৰিছিলোঁ শৈলেন চৰকাৰে পাব বুলি, আৰু তেওঁলোকেও হয়তো কি কৰিছিল তেওঁলোকে ভাবিছিল। আমি সন্মত কৰাব বিচাৰিছিলোঁ যে দীপ্তিময় চৌধুৰী নহওক, শৈলেন চৰকাৰৰ 32 বছৰৰ ছাৰ্ভিচ আছে, ময়ো পুৰণা, মই নিবিচৰা নাই, বা দীপ্তিময়ী চৌধুৰী যে আগে পিছে দলৰ লগত বিৰাট ৱৰ্কাৰ আছিল সেনেকুৱা নহয়, বা কিবা বিদুষী মহিলা আছিল সেইটোও নহয়, গতিকে তেওঁৰ নামটো কেনেকৈ আহিব প্ৰাৰ্থী হিচাপে? তেওঁৰ দলীয় কৰ্মকৰ্তাৰ কোনো পজিচন নাই, গতিকে তেনেক্ষেত্ৰত আমি বিৰোধিতা কৰিছিলোঁ। ইপিনে ফণীভূষণ চৌধুৰীয়ে এই সকলোবোৰ কথা অস্বীকাৰ কৰি দলত সংঘাত হোৱা নাই বুলিহে মন্তব্য কৰে। প্ৰাৰ্থিত্বৰ বিৰোধিতা, প্ৰাৰ্থিত্বৰ বিৰোধিতা কেনেকুৱা? প্ৰাৰ্থিত্ব এটা পোৱাই নাই, প্ৰাৰ্থিত্ব দিয়া দীপ্তিময় চৌধুৰীক প্ৰাৰ্থিত্ব দিছে নেকি? অসম গণ পৰিষদলৈ এতিয়া বঙাইগাঁও উপ নিৰ্বাচনৰ প্ৰাৰ্থিত্ব ঘোষণা কৰিছে নেকি? আজিৰ দিনটোত ঘোষণা কৰিছে নেকি? আজিৰ দিনটোতো ঘোষণা কৰা নাই। আজিও ইয়াতে বস্তুটো আছে, আমাৰ চেয়াৰমেন আছে, হেৰি কি কয় ভূপেন ৰায়, ভূপেনৰ কথাটো সুধি লওক আপোনালোকে। নাই নাই বস্তু চলি ঠিক আছে, শুভকামনা আছে, মোৰ শুভকামনা আছে, মোৰ বস্তুটো প্ৰাৰ্থী বস্তুটো কৰা নিৰ্বাচনৰ সময়ত তাৰমানে মই নিজে জিকিম বুলি কৈ লাভ নাই, মই নিজে জিকিম বুলি, মই জিকিম নিজিকোঁ, জিকে ভোটাৰ ৰাইজে জিকায়, ভোটাৰ ৰাইজৰ সমৰ্থন পালে যদি চৌধুৰী চৰকাৰে যদি সঁচাকৈ যদি তেওঁৰ যদি তাৰমানে হেৰি আছে কি গণভিত্তি আছে জিকিব। উল্লেখযোগ্য যে লোকসভা নিৰ্বাচনত সাংসদ হিচাপে নিৰ্বাচিত হোৱাৰ পাছতেই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা গৈছিল ফণীভূষণ চৌধুৰীৰ বাসগৃহলৈ। ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময় চৌধুৰীৰ হাতেৰে মাছে ভাতে এসাঁজ খাই আহিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে। 39টা বছৰে দলৰ পৰা বিধায়ক হিচাপে নিৰ্বাচিত হোৱা ফণীভূষণ চৌধুৰীয়ে কিন্তু এতিয়া চিনি নাপায় পদত্যাগ কৰা দলৰ নেতাকৰ্মীক। উপ নিৰ্বাচনৰ প্ৰাকখনত আঞ্চলিক দলটোত সৃষ্টি হোৱা এই বিদ্ৰোহে কিন্তু আগন্তুক বিধানসভা নিৰ্বাচনত দলটোৰ বাবে কঢ়িয়াব পাৰে অশনি সংকেত। অসমীয়া প্ৰতিদিন, ডিজিটেল টেষ্ট।